নমস্কাৰ। আজি মই এখন গাড়ী লৈছোঁ আপোনাৰ হণ্ডা X200 এখন আপোনাৰ বিগ বাইকতে পৰে এইখন গাড়ী আমাৰ তাত আহিছে। এইখন গাড়ী যিটো কথা হ'ল ইঞ্জিনৰ চাউণ্ড এটা আছে, অলপ ইঞ্জিন চাউণ্ড টিক চাউণ্ড এটা কৰি আছে। এইখন আমি ধৰিব পাৰোঁ মানে হেড আৰু আপোনাৰ ৰকাৰ প্লাছ টাইমিং চেনৰ এইটো চাউণ্ড আমি ঠিক কৰিম এতিয়া। আৰু ইয়াতে আপোনাৰ দেখিব এইটো টাইমিং চেনৰ চাইড এই লিকেজ হৈ আছে, এই লিকেজটো চেক কৰিম। আৰু তাৰোপৰি ছাৰ্ভিচিঙত আছে, গাড়ীটো ছাৰ্ভিচিং কৰিম, চেকআপ কৰিম। গোটেইখিনি চেকআপ কৰাৰ পিছত আপোনালোকৰ ভিডিঅ'টো আকৌ দেখাম কি হৈছে, কেনেকৈ কি হৈছে। প্ৰথমতে আমি কামখিনি ষ্টাৰ্ট কৰোঁ। চেনৰ প্ৰব্লেম আছে গাড়ীটো, এই চেনটো লেতেৰা আছে, এইবিলাক আমি চব চাফ কৰিম। ছাৰ্ভিচিঙত গোটেইখিনি কৰা হ'ব। ত' এতিয়ালৈ আমি কাম ষ্টাৰ্ট কৰিছোঁ। নেক্সট আকৌ আপোনালোকৰ কেইখন কি হৈছে কি হোৱা নাই আৰু থাকিব বাৰু কৈ দিলে অলপ। এইটো আমি এতিয়া বৰ্তমান খুলি আছোঁ আপোনাৰ টাইমিং চেনৰ ওপৰত যিটো থাকে লিফ্টাৰ টেনশ্যনাৰ বুলি কয়, সেইটো আমি খুলি আছোঁ। লিফ্টাৰ টেনশ্যনাৰ খোলা হ'ব। খোলা হোৱাৰ পিছত আমি ইয়াক নতুনকৈ লগাই দিম, মানে চেঞ্জ হ'ব। আৰু এইটো বেয়া হৈছে, বেয়া হোৱাৰ কাৰণে ইয়াৰ মানে চাউণ্ড এটা আহিছে। আৰু এইটো বাহিৰা গেৰেজত কৰিছিলে, তাৰ ওপৰত মানে এক্সট্ৰা নাট এটা লগাই দিম। অৰিজিনেলি নাহে, অৰিজিনেলি বেলেগ আহে। তো আমি এতিয়া খুলি আছোঁ এইটো। তো এইটো আমি এতিয়া খুলি লওঁ লিফ্টাৰ টেনশ্যনাৰটো। এইটো হয় লিফ্টাৰ টেনশ্যনাৰ। এই লিফ্টাৰ টেনশ্যনাৰ বেয়া হৈছে, বেয়া হোৱাৰ কাৰণে এইটো শব্দ আহি আছে। আৰু এতিয়া টাইমিং খুলিবৰ কাৰণে আমি এইখিনি টুলছৰ ব্যৱহাৰ কৰিম। এইটো এলাইন কি হয়, টাইমিং মিলাব লাগিলে আপোনাৰ এইটো খুলিব লাগিব। যদি আপোনাৰ গাড়ীত এনেকুৱা কোনোবা চাউণ্ড হৈ থাকে, তেতিয়াহ'লে আপুনি টাইমিং চেণ্টাৰ খুলি চেক কৰিব পাৰিব। আৰু লগতে আপোনাৰ টাইমিং চেণ্টাৰ মিলাব লাগিলে যদি আপুনি এইটো বস্তু খুলি লয়, তেতিয়া আপোনাৰ কি হয় টাইমিংটো প্ৰপাৰলি মিলিব। আৰু এইটো হ'ল আপোনাৰ টাইমিং টাইমিংটো যিটো টাইমিং হয়, এইটো আপোনাৰ একুৰেট। ইয়াৰ পৰা এটা টিক মাৰ্ক থাকে, টিক মাৰ্কটো আমি চাৰ পৰা লৈ কৰিম। নম্বর হয়ে গেছে। এইটো আমাৰ টাইমিঙৰ কাৰণে এইটো টুলছ ব্যৱহাৰ কৰিব পাৰি। 19 নম্বৰ চকেট আৰু টাইমিংটো ইয়াতে এটা ভিতৰত টাইমিংটো বৰ্তমান মিলাই দিছোঁ মই। আপোনাৰ ইটোৰ লগত যিটো আছে এইটো টাইমিং আছে ন, আপোনাৰ টাইমিং হয়। আৰু এইটো আৰু এটা বস্তু আছে আপোনাৰ এইটো ভিতৰত আছে, ভিতৰত আপোনাৰ দেখুৱাত অসুবিধা হ'ব, জুমাৰ কৰি নাহিলেও মানে ভিতৰত ইয়াতে টাইমিং আছে, বৰ্তমান টাইমিং। তো আমি এইটো হেড কভাৰটো খুলিম, হেড কভাৰ খুলি ইয়াতে ৰকাৰ এডজাষ্ট আছে। তো টেপিকটো আমি এডজাষ্ট কৰিম, এডজাষ্ট কৰাৰ পিছত নেক্সট টাইম আকৌ আপোনাক দেখাই আছোঁ কেনেকৈ খুলিম, কি চাম। এইটো আমি এতিয়া হেড কভাৰটো খুলি আছোঁ। এতিয়া আমি এইটো হেড কভাৰটো খোলা হৈ গ'ল, এইটো আমি আনি আছোঁ। তো ইয়াতে আপোনাৰ গাস্কেট নাথাকে, এইটো এটা ৱেৰিং থাকে। এইটো ৱেৰিং থাকে। যেতিয়া আপোনালোকে এইটো হেড কভাৰ অ'পেন কৰিব বা হেড কভাৰ খুলিব, তেতিয়া ৱেৰিংটো চেঞ্জ কৰি দিব, নহ'লে এইটো কি হয় আপোনাৰ লিকেজৰ প্ৰব্লেম আহিব। এইটো লিকেজ হয়, গতিকে যেতিয়াই খোলে এইটো বস্তু চেঞ্জ কৰি দিব। মানে এইটো হাৰ্ড হৈছে, এইটো আমি বদলাই দিম।
এইটো কাম হ'লে আপোনাৰ মোবিলটো ইয়াত ভিতৰত এই ইঞ্জিনটো ইয়াতে লিকেজ হ'ব লাগিব। তো আমি কৈছিলোঁ যে এইটো ৰবাৰৰ কাম আছে দেখাই দিওঁ। এইটো যিটো এক্সজষ্ট ভেল্ভ আছে, এইটো এক্সজষ্ট ভেল্ভটো আপোনাৰ এক্সজষ্ট যিটো ৰকাৰ আছে, এক্সজষ্ট ৰকাৰটো আপোনাৰ লুজ হৈ আছে। এইটো চাউণ্ড কৰি আছে। আৰু যিটো ইনলেট আছে, ইনলেটটো আপোনাৰ মানে সামান্য পৰিমাণ আছে, কিন্তু এক্সজষ্টটো বেছি হৈ আছে। এক্সজষ্টটো আপোনাৰ চাউণ্ডটো শুনাই দিব লাগিব, এক্সজষ্ট চাউণ্ডটো। আশা কৰিছোঁ আপোনালোকে শুনিব পাৰিছে। এতিয়া আমি কি কৰিম, ইয়াত এডজাষ্ট কৰিম, মানে কি ইনলেট আৰু এডজাষ্টটো আমি ধুনীয়াকৈ এডজাষ্ট কৰি গাড়ীটো ষ্টাৰ্ট কৰিম। চাউণ্ডটো আছে নে চেক কৰিম। এতিয়া আমি কি কৰিব লাগিব, যিটো আপোনাৰ ৰকাৰ ছেট আছিলে, মানে এডজাষ্ট কৰক। ৰকাৰ এডজাষ্ট কৰিলে আপুনি এইটো আমাৰ হাতত এটা বস্তু আছে, এইটো ৰকাৰ গেজ, মানে ফিউৱেল গেজ। এইটো গেজেদি আমি কি কৰোঁ, ৰকাৰ ছেট কৰোঁ বা হেল্থ এডজাষ্ট কৰি ল'ব। ইয়াৰ মানে প্ৰপাৰলি টাইমিং কৰা হয়। আপোনালোক আহক, এইটো আমাৰ এইটো সহায়ত আমি ৰকাৰ এডজাষ্ট কৰিম আৰু এইটো সহায়ত আমি ইয়াক এডজাষ্ট কৰা মিলাম। এতিয়া আমি কি কৰিব লাগিব, হেল্পৰ আৰু মাজত যিটো গেপ আছে, এনেকুৱা গেপ আছে, এই গেপৰ মাজত এইটো বস্তুটো এনেকৈ সোমাব লাগে। সোমাব যদি ফ্ৰী থাকে তেতিয়াহ'লে আমাৰ ঠিকে আছে, আৰু যদি টাইট থাকে তেতিয়াহ'লে আমাৰ এইটো ৰকা কম্প্ৰেছাৰ লিক হ'ব। তো আমি আহক, এইটো মিলাই চাওঁ। এই সৰু সৰু ভিডিঅ'বিলাক 30 ছেকেণ্ডত থাকে। বৰ্তমান আমি এইটো লৈ আহিলোঁ আপোনাৰ লিফ্টাৰ টেনশ্যনাৰ, আৰু এইটো আমি চেঞ্জ কৰিম। এতিয়া আগতে এইটো পুৰণা আছে, এতিয়া আমি নতুন লগাম এইটো। আৰু যিমান পাৰে আপোনালোকে যদি মেইন ডিলাৰে হওক, বাহিৰা ডিলাৰে হওক বা গেৰেজতে হওক, আপুনি জেনুৱেন পাম্পছ ব্যৱহাৰ কৰিব, যিটো অৰিজিনেল বস্তুবিলাক লগাই। গতিকে গাড়ী অৰিজিনেল বস্তু লগাই, অৰিজিনেল বস্তু লগালেকে গাড়ীখনৰ চাউণ্ডখন ভালে থাকিব, বস্তুবিলাক ভালে থাকিব। যদি আপুনি বাহিৰা মাল লগাই, বাহিৰা মাল লগালে কি হ'ব, গাড়ীবিলাক চাউণ্ড বেয়াকৈ আহিব আৰু ছেটিং ভাল নহ'ব। এইটো অৰিজিনেল লগালে আপোনাৰ ছেটিং ভাল হয়, আৰু যিমান পাৰে আপোনালোকৰ অৰিজিনেল মাল লগাব চেষ্টা কৰিব। এইটো আমি নতুন টেনশ্যনাৰ লগাই আছোঁ, লিফ্টাৰ টেনশ্যনাৰ এইটো হয়। তো লগোৱাৰ পিছত আমি চাই ল'ম ইয়াৰ চাউণ্ড টাউণ্ড কেনে হয়, কি হয় ইয়াত। তো আশা কৰোঁ চাউণ্ড ভালে হ'ব লাগে, নতুন বস্তু লগাইছোঁ যেনিবা ভালে হ'ব। এইটো লিফ্টাৰ টেনশ্যনাৰ নতুনকৈ লগোৱা হৈ আছে। তো লগোৱা হোৱাৰ পিছত কি হয় আমি চেক কৰিম। আশা কৰোঁ চাউণ্ড ভালে হ'ব, কাৰণ গোটেইখিনি নতুন বস্তু লাগিবতো, নতুন বস্তু লাগিলে ভালে হ'ব। আগতে মই কৈছোঁ যে যেতিয়া আপুনি পাৰ্টছ সলালে আপোনালোকে জেনুৱেন পাৰ্টছ লগাব, তেতিয়াহ'লে আপোনালোকৰ ছেটিংটো ভাল হ'ব, প্লাছ বস্তুখিনি লং লাষ্টিং কৰিব। যদি আপোনালোকে বাহিৰা পাৰ্টছ লগাই, ডুপ্লিকেট অলপ কম পইচাত পোৱা পাৰ্টছ লগাই, তেতিয়াহ'লে বস্তু লাষ্টিং নকৰিব। স্পাৰ্ক প্লাগটো বদলি কৰিম। স্পাৰ্ক প্লাগটো লৈ আহিছোঁ মই, স্পাৰ্ক প্লাগটো চেঞ্জ কৰিম। স্পাৰ্ক প্লাগ চেঞ্জ কৰিলে আপোনালোকৰ যদি চকেট বা সেনেকুৱা হেণ্ডেল নাথাকে, এটা সহজ উপায় আছে। এইটো 16 নম্বৰ টি, 16, 17 টি, 16, 17 টিৰ সহায়ত আমি প্লাগটো খুলিব পাৰিম। তো প্লাগটো আমি খুলি আছোঁ এতিয়া। আৰু আপোনালোকে যেতিয়াই স্পাৰ্ক প্লাগ চেঞ্জ কৰে, তেতিয়ালৈকে আপোনালোকে কি প্লাগ লগাব ইয়াতে মই দেখাই আছোঁ। এইটো আপোনাৰ লং থ্ৰেডৰ প্লাগ হয়, এইটো লং থ্ৰেড, আৰু কোম্পানীৰ নাম আপোনাৰ NGK R। এইটো NGK R, এইটো CRE আপোনাৰ 9 থাকিব। এইটো প্লাগ লগাব পাৰিব। ছেইম আপোনাৰ তাত আহিছে, আমাৰ তাত হোণ্ডা কোম্পানীৰ জেনুৱেন প্লাগ হয় এইটো।
এইটো হুণ্ডা কোম্পানীৰ প্লাগ আৰু ইয়াতে কোম্পানীৰ লগত যিটো লাগি আহে সেইটো লাগি থাকিব এইটো আপোনাৰ 9 সেম আপোনাৰ ইয়াতেও আছে আপোনাৰ 9 এইটো 9টো আৰু দ্বিতীয়তে আপোনাৰ কি হ'ব NGK প্লাগ এইটো NGK প্লাগ যেতিয়াই প্লাগ খলাব তেতিয়া আপোনাৰ লং থ্ৰেডৰ প্লাগ লগাব এইটো লং থ্ৰেড শৰ্ট থ্ৰেড লৈ গ'লে আপোনাৰ এইখিনিমান আহিব শৰ্ট থ্ৰেডটো গতিকে লং থ্ৰেড হ'লে আপোনাৰ কাৰেণ্ট স্পা যিটো কাৰেণ্টৰ টেম্পাৰ সেইটো বাঢ়িব সেইটো আমি পেলাই দিছোঁ এইটো নতুন প্লাগ লগাই আছোঁ প্ৰথম আপোনাৰ যিটো চাউণ্ড আছিলে গাড়ীখনৰ সেই চাউণ্ডটো বৰ্তমান আমি গাড়ী বৰ্তমান ষ্টাৰ্ট কৰিলোঁ নতুন বস্তু এইটো লগালোঁ মানে ষ্টাৰ্ট টেনশ্যন আৰু টাইমিংটো এডজাষ্ট কৰিলোঁ বৰ্তমান গাড়ীটো প্ৰথম অৱস্থাত যিটো চাউণ্ড আছিলে সেইটো চাউণ্ড এতিয়া নাই আৰু আপোনাৰ যিটো দিয়ে না যদি ইঞ্জিনৰ এটা লুব্ৰিকেণ্ট চিষ্টেমটো আছে লুব্ৰিকেণ্ট চিষ্টেমটো দেখিব পাৰিব সেইটো লুব্ৰিকেণ্ট পূৰা উঠি আছে সেইটো সহায়ত আপোনাৰ আমাৰ যিটো ইঞ্জিন আছে ইঞ্জিনটো আপোনাৰ পূৰা লুব্ৰিকেণ্ট হয় ইয়াৰ পৰা ইয়ালৈ গোটেইখিনি ইঞ্জিনটো যেনেকৈ মানুহৰ দেহত আপোনাৰ তেজেৰে যেনেকৈ দেহাটো কৰি চলি থাকে সেইটো আপোনাৰ ইঞ্জিন অইলৰ সহায়ত গোটেই বস্তু ইঞ্জিনটো ভিজি থাকে আৰু ঠাণ্ডা হৈ থাকে আপোনাৰ যদি গাড়ীত কোনোবা চাউণ্ড লৈ আহে বা এনেকুৱা টিক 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 বা চাউণ্ড বা খেলেক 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 এনেকুৱা দুটা চাউণ্ড আছে আপোনাৰ টিক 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 যাওঁতে সেইটো আপোনাৰ ৰকাৰৰ চাউণ্ড হয় আৰু যদি খেলেক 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 খলক খলক মাৰে সেইটো আপোনাৰ লিফ্টাৰ টেনশ্যনাৰ হয় যদি গাড়ীত এনেকুৱা চাউণ্ড থাকে আপোনালোকে এই দুটা কাম কৰিব নিশ্চয় আপোনালোকে এইটো ছাকচেছ হ'ব পাৰিব আৰু যদি এই ভিডিঅ' এইখিনিতে আহিছোঁ ধন্যবাদ।